এই মুহূর্তে লৈছো এক গুরুত্বপূর্ণ খবৰ। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিনত বৃহৎ ঘোষণা মুখ্যমন্ত্ৰীৰ। চাকৰি নথকা পৰিয়ালৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ পদক্ষেপ। ঘৰত চাকৰি নথকা যুৱক যুৱতীৰ বাবে সুখবৰ। প্ৰতিটো পৰিয়ালক চৰকাৰী চাকৰি দিয়াৰ বাবে এই পদক্ষেপ। জনাই যাম এই মুহূৰ্তত বিতং তথ্য। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিনত বৃহৎ ঘোষণা মুখ্যমন্ত্ৰীৰ। চাকৰি নথকা পৰিয়ালৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ পদক্ষেপ। ঘৰত চাকৰি নথকা যুৱক যুৱতীৰ বাবে সুখবৰ। প্ৰতিটো পৰিয়ালক চৰকাৰী চাকৰি দিয়াৰ বাবে এই পদক্ষেপ। নিযুক্তি পৰীক্ষাত চাকৰি নথকা পৰিয়ালৰ প্ৰাৰ্থীক দিব অতিৰিক্ত 10 নম্বৰ। নিৰ্বাচনী সভাত ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তৰ কথা উল্লেখ মুখ্যমন্ত্ৰীৰ। আৰু আমি জনাই গৈছোঁ যিহেতু আজি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ আজি অন্তিমটো দিন, আৰু এই অন্তিমটো দিনত আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিছে এক বৃহৎ ঘোষণা। চাকৰি নথকা পৰিয়ালৰ বাবে ৰাজ্য চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। ঘৰত চাকৰি নথকা যুৱক যুৱতীসকলৰ বাবে এক সুখবৰ। প্ৰতিটো পৰিয়ালক চৰকাৰী চাকৰি দিয়াৰ বাবে আচলতে এই পদক্ষেপ গ্ৰহণ কৰিছে। আৰু দ্বিতীয় পৰ্যায়ৰ যিহেতু আজি নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিন, এই অন্তিমটো দিনতেই এই কথা আচলতে ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিযুক্তি পৰীক্ষাত চাকৰি নথকা পৰিয়ালটিৰ প্ৰাৰ্থীক আচলতে অতিৰিক্ত 10 নম্বৰ দিয়াৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। নিৰ্বাচনী সভাত ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু আমি যিহেতু জনাইছোঁ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন 26 এপ্ৰিলত আচলতে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব, আৰু এই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে আজি নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিন, আৰু এই অন্তিমটো দিনত মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰে এক বৃহৎ ঘোষণা আচলতে কৰিছে। চাকৰি নথকা পৰিয়ালৰ বাবে ৰাজ্য চৰকাৰে এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। ঘৰত চাকৰি নথকা যুৱক যুৱতীসকলৰ বাবে এক প্ৰকাৰৰ সুখবৰ। প্ৰতিটো পৰিয়ালৰ আচলতে চৰকাৰী চাকৰি দিয়াৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে। আৰু যিকেইটা পৰিয়ালত আচলতে চৰকাৰী ঘৰত যিকেইটা পৰিয়ালত বা যিখন ঘৰত আচলতে চাকৰি নথকা যুৱক যুৱতী আছে, সেইসকল যুৱক যুৱতীৰ বাবে এক প্ৰকাৰৰ সুখবৰ প্ৰদান কৰিছে, সুখবৰ ঘোষণা কৰিছে আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰতিটো পৰিয়ালক চৰকাৰী চাকৰি দিয়াৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে। নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা আচলতে নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা চাকৰি নথকা পৰিয়ালৰ প্ৰাৰ্থীক অতিৰিক্ত 10 নম্বৰ দিয়াৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু নিৰ্বাচনী আজি যিহেতু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিন, এই অন্তিমটো দিন নিৰ্বাচনী সভাত ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু যিহেতু 19 এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈ গৈছে আৰু 26 এপ্ৰিলত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব, আৰু সেইহেতুকে আচলতে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ আজি অন্তিমটো দিন, আৰু এই অন্তিমটো দিনতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে এক আচলতে সুখবৰ প্ৰদান কৰিছে। যিসকল যি পৰিয়ালত আচলতে চৰকাৰ চাকৰি নাই, সেই চাকৰি নথকা পৰিয়ালৰ বাবে আচলতে এক প্ৰকাৰৰ সুখবৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। চাকৰি নথকা পৰিয়ালৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে, আৰু প্ৰতিটো পৰিয়ালক চৰকাৰী চাকৰি দিয়াৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে। নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা চাকৰি নথকা পৰিয়ালৰ প্ৰাৰ্থীক প্ৰতিগৰাকী প্ৰাৰ্থীক আচলতে 10 নম্বৰকৈ অতিৰিক্ত 10 নম্বৰ প্ৰদান কৰিব। নিৰ্বাচনী সভাত ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।